আমাৰ আমি তাৰমানে আজি যিখিনি এই প্ৰচেচনটো কৰছো, আমাৰ এই একচাম তাৰমানে বুঢ়া চামটো নষ্ট হৈছে, আমাৰ এই ডেকা চামো নষ্ট হৈছে, আৰু শিশুসকল ধ্বংসৰ পথকলৈ যেন ঠেলি নিছে। সেইকাৰণে তাৰমানে আমি চব মাতৃগিলাখানে ওলাই ভাগলৈকে বাধ্য হৈছোঁ। তাৰমানে আমাৰ এখিনি যে শাক পাচলি বজাৰৰ দৰে মদ বেচা হয় বৰ্তমান, সেইকাৰণে আমাৰ শিশুসকলৰ ভৱিষ্যত আমি মাতৃসকল এনেকৈ ওলাই আহিছোঁ যেন তাৰমানে আমাৰ শিশুসকল ৰক্ষা পৰে, আমাৰ অতীতটো গেছি গেছি, আমাৰ ভৱিষ্যত যিখিনি আছে সেইখিনি যেন ভাল হয়।